উপন্যাসপাঠ অনুষ্ঠানটিত প্ৰচাৰ হৈ আছে সাহিত্য একাডেমী বঁটাপ্ৰাপক উপন্যাসিক জয়ন্ত মাধৱ বৰাৰ উপন্যাস মায়ঙৰ ধাৰাবাহিক পাঠ। উপন্যাসখনিৰ পাঠ আৰু প্ৰযোজনা ঋতুপৰ্ণ দাসৰ। অলপ আগতে পুনৰাম নাথ মোৰ কোঠাৰ পৰা ওলাই গৈছে। শিক্ষকতা কৰি কিমান ল'ৰা ছোৱালীক শিক্ষা দিলে হিচাপ নাই। অথচ অলপ আগতে তেওঁ যিখিনি কথা মোক ক'লে মই এতিয়াও জোপোকা লাগি বহি আছোঁ। অঞ্চলটোত তেওঁক এজন শিক্ষিত লোক বুলি ধৰিব পাৰি, কিন্তু তেওঁৰ চিন্তাৰ দৌৰ দেখি তবত মানিলোঁ। তাৰ একমাত্ৰ কাৰণটো হ'ল এই মানুহবোৰে নিজৰ জীৱনটোক সমৃদ্ধ কৰিব নোৱাৰে। গভীৰ অধ্যয়নে যে জীৱনটোক বুদ্ধিদীপ্ত কৰি তোলে, জীৱনটোক এটা নতুন মাত্ৰা প্ৰদান কৰে, সেই কথা এইচাম মানুহে বুজি নাপায়। স্কুল কলেজৰ আনুষ্ঠানিক শিক্ষাৰ সময়তে যি পঢ়িলে সেইখিনিয়ে আৰু। তাৰপাছত কিতাপ আলোচনী পঢ়াটো কিনাটো এওঁলোকে অদৰকাৰী অলাগতিয়াল কাম বুলিয়ে ভাবে। যিকোনো প্ৰকাৰে চলে বোলে কৌশলে এসোপামান টকা ঘটিব লাগে, ভালকৈ খাব লাগে আৰু এসোপামান সম্পত্তি ঘটিব লাগে। এওঁলোকৰ চিন্তাৰ দৌৰ সিমানতে সীমাবদ্ধ। পৰম্পৰাৰ নামত অযুক্তিকৰ কিছুমান নীতি নিয়মৰ মাজত সোমাই থাকি এওঁলোকে নিজৰ প্ৰশংসা নিজেই কৰি সুখ লৈ থাকে। নিজকে ডাঙৰ বুজাবলৈ পৰচৰ্চা কৰে আৰু ভাবি থাকে তেওঁৰ বাহিৰে পৃথিৱীত কোনেও একো কামেই কৰা নাই। এইবিলাক মানুহে দুৰ্যোগৰ মুখামুখি হ'লেই সেইবাবে সহজে ভাগি পৰে। এই মানুহজনৰো সেইটো অৱস্থাই হৈছে। মানুহজনে যেতিয়া ক'লে তেওঁৰ ছোৱালীজনীক কোনোবাই যাদু কৰিছে, অবাক হৈ মই তেওঁৰ মুখলৈকে একেথৰে চাই থাকিলোঁ। কি কয় এই মানুহজনে? তেওঁ নিজেই কৈ গ'ল, বুইছে, মানুহবোৰ বৰ হিংসা কৰিয়া। মোৰ ছোৱালীকেইজনী দেখিবলৈ ধুনীয়া যে, চকুত টোপনি নোহোৱা হৈছে সেইসোপাৰ। মই তেওঁৰ ছোৱালীকেইজনীক দেখিছোঁ। একে আষাৰতে সুন্দৰী বুলি কৈ দিব নোৱাৰি। নিজৰ ছোৱালীৰ কাৰণে বাপেকে তেওঁৰ ছোৱালীকেইজনীকে পৃথিৱীৰ শ্ৰেষ্ঠ সুন্দৰী বুলি ভাবিছে। সেইখিনিলৈকে বাৰু ঠিকেই আছিল, পিছে বেলেগ মানুহবোৰে হিংসা কৰে বুলি ক'লে যে। বুজা নুবুজাৰ দোমোজাত ওলমি থাকোঁতেই তেওঁ নিজেই ক'লে, মোৰ গোটেই ঘৰখন কোনোবাই যাদু কৰি বান্ধি থৈছে, বুইছে। যাদু কৰি গোটেই ঘৰখন বান্ধি থৈছে, এইটো একো কি? সিদিনা বুইছে, লখাই বেজৰ ওচৰলৈ গৈ মঙাল চোৱালোঁ। তেওঁ ক'লে পদূলিমুখতে চুলি আৰু তাবিজ পুতি থৈছে, ঘৰত সেইকাৰণে অশান্তি। বেজ মোৰ লগতে আহিলে, মোৰ চকুৰ আগতে পদূলিমুখৰ মাটি খান্দি খান্দি টোপোলা এটা উলিয়াই আনিলে। কথাখিনি কওঁতে পুনৰাম নাথৰ মনৰ অস্থিৰতাখিনিও প্ৰকাশ পালে। কি আছিল টোপোলাটোত? মই সুধিলোঁ। এসোপামান চুলি, এটা পকা জলকীয়া আৰু এটা তাবিজ। এ, বেজজনে সেইটো নিজেই মানুহ লগাই আগতে পুতি থোৱাইছিল। আপোনাৰ আগত মাটি খান্দি উলিয়াই যাদু বুলি কৈছে। নহ'লে বহুদিন আগতেই মাটিত পুতি থোৱা জলকীয়া এটা একেদৰেই থাকিবনে? পচি গ'লহেঁতেন। আপুনি বুজিবলৈ চেষ্টা নকৰে কিয়? মোৰ ঘৰত ইমান অশান্তি হৈছিল, থাকিব নোৱাৰা হৈছিলোঁ। সেইটো উলিয়াই দিয়াৰ পৰাহে অশান্তিবোৰ নোহোৱা হ'ল। ভালেই তেতিয়াহ'লে, এইবোৰ নিজৰ নিজৰ বিশ্বাসৰ কথা। শুনকচোন, আপোনাৰ পৰা এটা পৰামৰ্শ বিচাৰিছোঁ। যাদু মন্ত্ৰ বেজৰ পৰামৰ্শ কিন্তু মই দিব নোৱাৰোঁ দেই। নহয় নহয়, সেইবোৰ নহয়। লাজ কৰিবলৈনো আৰু কি আছে? আপোনাক গোটেই কথাবোৰ ভাঙি পিটি কৈয়েই দিছোঁ। ৰ'ব, শুনক, মোৰ যে তিনিজনী ছোৱালী আপুনি জানেই, মাজুজনী ছোৱালীয়ে মূৰটো গৰম কৰি ৰাখিছে, বুইছে। আচলতে তাইক যাদু কৰিছে। তাই ইমান ধুনীয়া ছোৱালীজনী এটা মানুহৰ কাৰণে পাগল হৈছে, বিয়া হ'বলৈ লাগে তাৰ লগত। দুদিনমানৰ আগতে পলাই গৈছিলেই, আমি মনে মনে লৈ আনিলোঁ বুলিহে। ছোৱালীজনীকতো এদিন বিয়া দিব লাগিবই, ভালহে। তাই নিজে পচন্দ কৰা ল'ৰাটোৰ লগত সুখী জীৱন কটাব, বেয়া পাইছে কিয়? কি কয়হে, সেইটো কিবা ডেকা ল'ৰা নেকি? দুটা ল'ৰাৰ বাপেক, বুঢ়া হ'ল। অবাক হৈ পুনৰাম নাথলৈ চাই ৰ'লোঁ। শিক্ষকতা কৰি অৱসৰ লোৱা তেওঁ এজন শিক্ষিত লোক। তেওঁৰ ছোৱালীজনীও শিক্ষিতা, কলেজত পঢ়া ছোৱালী। সেই ছোৱালীজনীয়েই দুটা ল'ৰাৰ বাপেক হোৱা মানুহ এটাৰ লগত বিয়া হ'বলৈ ঘৰত অশান্তি কৰিছে। বাপেক মাকে সেই ল'ৰাজনৰ কথা বেয়াকৈ ক'লেই, বিয়া হ'বলৈ দুটা ল'ৰাৰ বাপেকটোহে পালি বুলি গালি পাৰিলেই ছোৱালীয়ে বাঘিনীৰ ৰূপ লয়।
ঘৰৰ সকলোৰে মতে সেই মানুহটোৱে তাইক কিবা যাদু কৰিলে। নহ'লেনো এজনী ধুনীয়া গাভৰু ছোৱালীয়ে দুটা ল'ৰাৰ বাপেকৰ প্ৰেমত পাগল হ'বনে? কিমান ডেকা ল'ৰাৰ প্ৰণয় প্ৰাৰ্থী হ'বলৈ পিছে পিছে ঘূৰি ফুৰিলে। সকলোৰে প্ৰেমৰ প্ৰস্তাৱক অৱজ্ঞা কৰি এজন বয়সীয়াল লোকক জীৱনৰ সংগী হিচাপে বাছি লয়নে? সি কুকুৰে মোৰ ছোৱালীক যাদু কৰিছে, পুনৰামনাথে ক্ষোভত বাৰে বাৰে কয়। সেই যাদুৰ মহিমা নাইকিয়া কৰিবলৈ তেওঁলোকেও ইজনৰ পিছত সিজন বেজ আনিছে। গোটেই ঘৰখনত সৰিয়হ ছটিয়াই বেজে মন্ত্ৰপাঠ কৰিছে। ঘৰত প্ৰতিদিনেই পূজা, সেইবোৰ কৰাৰ কাৰণে ছোৱালীৰ খং বেছিহে হৈছে। কোনোবাই মাতিলেই হেনো একেবাৰে বাঘে গুজৰা দি গুজৰে। অথচ সেইজনী ছোৱালীয়ে সেই দুটা ল'ৰাৰ বাপেকটোৰ লগত ভেড়াৰ দৰে সুৰ সুৰকৈ গুচি যায়। এই কথাটোৰ কাৰণেই ঘৰখনত শান্তি নাইকিয়া হৈছে। যাদু মন্ত্ৰই শান্তি হৰণ কৰি নিছে পুনৰামনাথৰ ঘৰৰ পৰা। কথাবোৰ শুনি ভাবিলোঁ, মায়ঙত যে যাদু কৰি মানুহক বাঘলৈ ৰূপান্তৰ কৰি দিয়ে বুলি কয়, ভেড়ালৈ ৰূপান্তৰ কৰি দিয়ে বুলি কয়, সেই যাদু বাৰু প্ৰেমৰ যাদুৱেই নেকি? প্ৰেমৰ যাদুৰ ফলতেই পুনৰামনাথৰ ছোৱালীজনীৰ স্বভাৱ সময়ত বাঘৰ নিচিনা হৈছে, সময়ত ভেড়াৰ নিচিনা হৈছে নেকি? সেইটোকেই আগৰ দিনত কিজানি যাদু মন্ত্ৰ কৰি মানুহক বাঘ কৰি দিয়ে বুলি কৈছিল, ভেড়া কৰি দিয়ে বুলি কৈছিল। কওঁতে কওঁতে সঁচাকৈয়ে যাদু কৰি বাঘ বা ভেড়ালৈ ৰূপান্তৰিত কৰি দিব পাৰে বুলি এটা অপপ্ৰচাৰ ওলাই গ'ল। তাৰপাছত আৰু বনজুই বিয়পতি বিয়পি গ'ল বোলে মায়ঙত যাদু কৰি মানুহক বাঘ কৰি দিব পাৰে, যাদু কৰি ভেড়া কৰি পেলাব পাৰে। এনেকুৱাওতো হ'ব পাৰে কথাবোৰ, হ'ব পাৰে নহয়? হয়, পুনৰামনাথৰ ঘৰখনত ঘটি থকা ঘটনাটোৱেই ইয়াৰ প্ৰমাণ। গাভৰু ছোৱালী এজনীয়ে দুটা ল'ৰাৰ বাপেক হোৱা মানুহটোৰ লগত প্ৰেম কৰাটোক যাদু কৰা বুলি কোৱা হৈছে। যাদুৰ বলতহে হেনো এইটো সম্ভৱ। আচলতে প্ৰেমৰ কোনো সূত্ৰই নাথাকে। কেতিয়া কাক ভাল লাগি যায় কোনেও ক'ব নোৱাৰে। এজনী গাভৰু ছোৱালী যে এটা ডেকা ল'ৰাৰ প্ৰেমতহে পৰিব লাগিব তাৰ কোনো ধৰা বন্ধা নীতি নাই। সাধাৰণতে এজনী ছোৱালীয়ে তাইৰ ভালপোৱাক ভাগ বতৰা কৰিব নোখোজে। সেইটো মানুহৰ হৃদয়ৰ এক সনাতন বৈশিষ্ট্য। সেইবাবেই সাধাৰণতে বিয়া কৰোৱা মানুহ এজনৰ প্ৰেমত এজনী গাভৰু ছোৱালী নপৰে। তাই সদায় নিজৰ পৃথিৱী এখন বিচাৰে। ইয়াৰ ব্যতিক্ৰমো থাকিব পাৰে। পুনৰামনাথৰ ছোৱালীজনীৰ ক্ষেত্ৰতো যেনিবা ব্যতিক্ৰম হ'ল। কিবা এটা বিশেষ কাৰণত তাইৰ যেনিবা বিয়া কৰোৱা মানুহজনক ভাল লাগিলেই, সেইবুলিয়েই তাক যাদু কৰিছে বুলি ভাবি ল'ব লাগেনে? তথ্য প্ৰযুক্তিবিদ্যাই মানৱ সভ্যতাক চূড়ান্ত শিখৰত উপনীত কৰাইছে। মহাকাশত মানুহে বাস কৰাৰ সপোন দেখিছে। সেই সময়ত পুনৰামনাথৰ দৰে এজন শিক্ষিত মানুহৰ ঘৰত যাদুৰ প্ৰতিযোগিতা চলিছে। এই বৈপৰীত্য কিয়? শিক্ষাই এতিয়াও অন্ধবিশ্বাস আঁতৰ কৰিব পৰা নাই কিয়? হেৰি, এই ছোৱালীজনীক সেইটোৰ কবলৰ পৰা উদ্ধাৰ কৰাৰ কিবা এটা উপায় দিয়ক। আপুনি জনা শুনা মানুহ, আইনৰ কথাও জানে, সেইগুণেহে আহিছোঁ। ওলাই আহিব খোজা হাঁহিটো লুকুৱাবৰ কাৰণেই তেওঁৰ পৰা মুখখন আঁতৰাই বেৰৰ ফালে চালোঁ। ইমান দিনে ভাৰস্তৰ বেজবোৰ বিচাৰি আনি সৰিয়হৰ পৰা ঔটেঙালৈকে বিচাৰি চলাথ কৰিলা, একো ফল নোপোৱাত আইনৰ কথা মনত পৰিল। টানত পৰিলেহে ৰাম বুলি কোৱা মানুহ সেইবোৰ। ছোৱালীজনীক বুজাওক, মৰমেৰে বুজাওক, তেনেকুৱা কাম কৰিলে আপোনালোকে যে দুখ পাব সেইটো কওক। সেইবোৰ কৈ লাভ নাই। তাইৰ কাৰণে এতিয়া ঘৰৰ সকলো শত্ৰু। সেই জহনীত যোৱা খেকাৰ খোৱাটোহে আপোন। কুকুৰটোৱে যি কয় তাকে শুনে। আমি পূব বুলি ক'লে তাই পশ্চিম বুলি কয়। তেতিয়াহ'লে তাই বিচৰাৰ দৰে কৰক। তাইৰ ভৱিষ্যতৰ সিদ্ধান্ত তাইক ল'বলৈ দিয়ক। অথনিৰে পৰা আপোনাৰ আগত বলকি থাকি একো লাভেই নহ'ল। গালো বালো শুলাকটিৰ তাল। মনে বিচৰাৰ দৰে একো সমাধান নাপাই অসন্তুষ্ট হৈ পুনৰামনাথ অলপ আগেয়ে মোৰ ভাড়াঘৰৰ কোঠাটোৰ পৰা ওলাই গৈছে। তেওঁ ওলাই যোৱাৰ পিছৰে পৰা মই ছোৱালীজনীৰ কথাই ভাবি আছোঁ। প্ৰেমৰ কি দুৰ্বাৰ শক্তি! সৰুৰে পৰা উমলি ডাঙৰ হোৱা ঘৰখনকো নচ্ছাত কৰি দিব পাৰে। বয়সৰ পাৰ্থক্যও তুচ্ছ হৈ পৰিব পাৰে। ঘগুৱা অঞ্চলতে তেনেকুৱা এটা ঘটনা ঘটিছিল। এটা 20-21 বছৰীয়া ল'ৰাই প্ৰায় দুকুৰীৰ ওচৰ চপা তিনিটা সন্তানৰ মাতৃ এগৰাকীক লৈ গুচি গ'ল। তেতিয়াও যাদু মন্ত্ৰৰ কথা ওলাইছিল। মানুহজনীয়ে হেনো ল'ৰাটোক যাদুৰে বশ কৰিলে। তাই এজনী যখিনী পোহে আৰু সেই যখিনীজনীৰ হতুৱাই ল'ৰাটোক ধৰি লৈ গুচি গৈছে। যখিনী পোহে বাবে বেলেগ মানুহে মানুহগৰাকীক ভয়ো কৰে। যখিনী লগা কেতিয়াবা অপকাৰ কৰি দিবও পাৰে। সেই 20 বছৰীয়া ল'ৰাটোৱে 20 বছৰীয়া মানুহগৰাকীৰ লগত এতিয়াও সংসাৰ কৰি আছেনে নাই নাজানো। জানিবলৈ মন যায় সেই প্ৰেমৰ স্থায়িত্বৰ কথা।
একেই কথা মোৰ আৰু বীণাৰ ক্ষেত্ৰতো হৈছে। প্ৰেমৰ অদমনীয় আকৰ্ষণত আমি দুটাই কেতিয়াবা আমাৰ দায়িত্বৰ কথাও পাহৰি গৈছোঁ, সমাজসৃষ্ট নীতি নিয়ম পৰম্পৰাৰ কথাও পাহৰি গৈছোঁ। ভয়হীনভাৱে ইটো সিটোৰ কাষ চাপি গৈছোঁ আৰু ইটোৱে সিটোক কাষত পাই পৰম সুখ অনুভৱ কৰিছোঁ। আনকি কেতিয়াবা জীৱনৰ বাকীখিনি সময় দুয়োটা একেলগে থকাৰ কথাও মনলৈ আহিছে। সেই সময়তো আমাৰ নিজৰ নিজৰ সংসাৰখনৰ কথাও পাহৰি গৈছোঁ। অলপতে প্ৰবন্ধ এটাত পঢ়িছিলোঁ, প্ৰেমৰ লগত হেনো যৌনতাৰো সম্পৰ্ক থাকে, সেইবাবে হেনো স্বামী স্ত্ৰীৰ মাজৰ সম্পৰ্কটো স্থায়ী হৈ থাকে। যাৰ সমস্যা থাকে, সামাজিক নীতি নিয়মেও সেই সম্পৰ্কক স্থায়ী কৰিব নোৱাৰে। কেতিয়াবা সামাজিকভাৱে বিচ্ছেদ হৈ যায়, নহ'লে মনৰ পৰা আঁতৰি যায়। এইবোৰকেই আগৰ দিনৰ মানুহে যাদুমন্ত্ৰৰ প্ৰভাৱ বুলি কৈছিল নেকি? যিবোৰ কথাৰ বা ঘটনাৰ কোনো বিজ্ঞানসন্মত ব্যাখ্যা দিব নোৱাৰে, সেইবোৰকে ধৰ্মৰ নামত বা এক অলৌকিক শক্তিৰ দোহাই দি নাপায় বুলি কোৱাৰ দৰে ব্যাখ্যা কৰিব নোৱাৰা মন গহনৰ এই জটিল সমস্যাবোৰকো যাদুমন্ত্ৰৰ প্ৰভাৱ বুলি কৈছিল নেকি? আজিকালিও কিছুমান যাদুকৰে যাদু দেখুৱায়। বাকচ এটাৰ ভিতৰত মানুহ এটা সোমোৱাই বাকচটোত চাৰিওফালৰ পৰা ধাৰাল অস্ত্ৰ এসোপা ভৰাই দিয়ে, তাৰ পাছতো কিন্তু বাকচৰ ভিতৰত সোমাই থকা মানুহজনৰ একো নহয়। প্ৰত্যক্ষ কৰি থকা দৰ্শক স্তম্ভিত হৈ পৰে। আকৌ উদং বাকচ এটাত ৰুমাল এখন সোমোৱাই দি হাতখন উলিয়াই আনোতে পাৰ চৰাই এটা উলিয়াই লৈ আহে। এইবিলাক হাতৰ কিতিপ, ইয়াত কোনো তন্ত্ৰমন্ত্ৰ নাই। কিছুমানে আকৌ এনে হাতৰ কিতিপ খটুৱাই কৰা যাদুক বিজ্ঞানৰ খেল বুলিও কয়। সাধাৰণ লোকে ধৰিব নোৱাৰা বিজ্ঞানৰ আশ্চৰ্যকৰ খেল। মায়ঙৰ যাদুৰ কথা ওলালে কিন্তু হাতৰ কিতিপৰ কথা নোলায়, বিজ্ঞানৰ কথা নোলায়, তন্ত্ৰমন্ত্ৰ জড়িত আছে বুলিহে সকলোৱে ধৰি লয়। হঠাৎ মোবাইলটোত মেছেজ অহাৰ ৰিংটন বজাত উচপ খাই উঠিলোঁ। মেছেজ অহাৰ ৰিংটন শুনিলেই মই শিহৰিত হৈ উঠোঁ। ভাবোঁ, বিনাই বা এইবাৰ কি লিখিছে, কি কাৰণত এই আকুল অপেক্ষা মই নাজানো, কি কাৰণে এই দুৰ্বাৰ আকৰ্ষণ সেইটোও নাজানো। মাথো জানো মেছেজত অহা বিনাৰ এই কথাবোৰে মন ভৰাই তোলে, মনৰ সমস্ত অৱসাদ দূৰ কৰি দিয়ে আৰু মনটোক উৰুৱাই লৈ যায় যাদুৰ দেশৰ পৰা সপোনৰ দেশলৈ। কিয় এই সংযমহীন আচৰণ, কিয়? খৰধৰকৈ মোবাইলৰ মেছেজৰ বাকচটো খুলিলোঁ। এসোপা অৰ্ডাৰকাৰী মেছেজ, কোনোবা শ্ব'ৰুমৰ ডিস্কাউণ্টৰ খবৰ, কোনোবা কোম্পানীৰ লোভনীয় অফাৰৰ খবৰ। তেতিয়াহে মনলৈ আহিল কালিৰে পৰা বিনাই মেছেজ কৰা নাই। সাধাৰণতে দিনটোত এটা হ'লেও মোৰ খবৰ ল'বলৈকে বিনাই মেছেজ কৰেই। ভাত খালনে নাই, গা ঠিকে আছেনে নাই, অন্ততঃ এই খবৰকেইটা লৈয়েই। বিনাৰ এই মৰমৰ আবদাৰত মই ভৰি উঠো। অথচ তেওঁহে কয়, তুমি মোক ভালপোৱা কি শিকালা? এই অনুভৱে মোক নতুনকৈ জীপাল কৰি তোলে প্ৰতি মুহূৰ্ততে। ভালপোৱাৰ দীক্ষৌ বাটেৰে খোজ কাঢ়িবলৈ লোৱাৰ দিনাৰে পৰা বিনাই মোক তুমি বুলি সম্বোধন কৰে। ময়ে কৈছিলোঁ, আপুনি সম্বোধনটোত মৰমতকৈ শ্ৰদ্ধাৰ অনুভৱ বেছিকৈ থাকে, মাজত কিবা বেৰ এখন থকা যেন লাগে। তুমিটোত মৰম বেছি থাকে, বেছি কাষলৈ অহা যেন লাগে। সেইদিনাৰ পৰাই তেওঁ মোক তুমি বুলি মাতিবলৈ ল'লে। ৰাতিপুৱা শুই উঠিয়েই উঠিলানে বুলি এটা মেছেজ পাওঁ। এই মেছেজটোৱে কঢ়িয়াই অনা মৰমখিনিয়ে মোক দিনটো পূৰ্ণ কৰি ৰাখে। কেতিয়াবা ভাবোঁ মোবাইল ওলোৱাৰ আগতে চাগৈ এই সম্বন্ধবোৰ হোৱা নাছিল। ডেকা ল'ৰা এটাই গাভৰু ছোৱালী এজনীলৈ চিঠি দি প্ৰেম নিবেদন কৰিছিল। বিবাহিত পুৰুষ মহিলাৰ সেই সুবিধা নাছিল। সমাজখনো অৱশ্যে তেতিয়া বেছি সংৰক্ষণশীল আছিল। টিভি ওলোৱা নাছিল, ঘৰতে বহি পৃথিৱীখন দেখা নাছিল। পৃথিৱীখন দেখাৰ পাছত পৰম্পৰাৰ মূল্য কমি আহিল নেকি? আজিৰ ল'ৰা ছোৱালীয়ে চিঠি লিখি প্ৰেম নিবেদন কৰাৰ কথা ভাবিবই নোৱাৰে। ইণ্টাৰনেটে তথ্য প্ৰযুক্তিৰ বেগ ইমান বঢ়াই দিলে প্ৰেমৰ গতিও দুৰ্বাৰ হৈ পৰিল। মুহূৰ্তৰ ভিতৰতে প্ৰেম নিবেদন হয়, মুহূৰ্তৰ ভিতৰতে বিচ্ছেদো হয়। সুধিলে খুব সহজভাৱে ইংৰাজীত কৈ দিয়ে, ভাল নালাগিল, ব্ৰেকআপ হ'ল। ঘৰতে পৃথিৱীখন দেখাৰ পাছত কথাবোৰ এনেকুৱা হ'ল। ইয়াৰ মাজত বিনা আৰু মোৰ প্ৰেম, সমাজে যাক অবৈধ বুলি কয়। গম পালে ক'ব যাদু কৰিলে,
নহ'লেনো ভৰা ঘৰ এখন থাকোঁতে দায়িত্ব এগাল থাকোঁতে বুঢ়া বুঢ়ীহাল প্ৰেমৰ নামত পাগল হ'বনে? মাজতে মোৰ বৰদেউতাৰ ল'ৰা পংকজৰ ঘটনাইও মোক বিব্ৰত কৰি ৰাখিছিল। পংকজ আৰু মই একে বয়সৰ, তাৰ ল'ৰা এটা, ছোৱালী এজনী। বেচেৰাৰ দুৰ্ভাগ্য, ঘৈণীয়েকজনী অসুখীয়া। বিয়া কৰাই অনাৰ পৰাই তাই কেৱল ডাক্তৰৰ ওচৰলৈ তাঁত বাতি কৰি থাকোঁতেই গৈছে। তাৰ ওচৰলৈ গ'লে কেৱল হা হুমুনিয়া। বিয়া পাতি জীৱনটো কিবা তিতাহে হ'ল, এটা দিনো শান্তিত থাকিব নোৱাৰিলোঁ বুলি সি খুব আক্ষেপ কৰে। তাৰ পাছতো কিন্তু সি পৰিবাৰৰ প্ৰতি, ল'ৰা ছোৱালীহালৰ প্ৰতি থকা তাৰ দায়িত্ব পালনত সামান্যতমো হেৰ ফেৰ নকৰিলে। ঘৰৰ কামৰ পৰা ল'ৰা ছোৱালীৰ পঢ়া শুনাৰ দায়িত্বলৈকে, চাকৰিৰ পৰা বজাৰ সমাৰ কৰালৈকে সকলো কৰি গ'ল। মই কেতিয়াবা খবৰ কৰিবলৈ যাওঁ। মোৰ দৰে সম্বন্ধৰ মানুহবোৰ, চিনাকি মানুহবোৰ খবৰ ল'বলৈ যায়। তাৰ দুৰৱস্থা দেখি সকলোৱে ইচিচা চাচ কৰে। বেলেগ সহায় একো নকৰোঁ, দায়িত্বৰ কথা আহিলেই মোৰ পলকা মাৰোঁ। এদিন পংকজৰ পৰিবাৰ ঢুকাল। ল'ৰা ছোৱালীহাল সৰু, নিজৰ স্বাৰ্থ থকাবোৰে আহি তাৰ দুখত সমভাগী হোৱাৰ ভাও ধৰি ক'লে, এনেকৈ জীৱনটো কেনেকৈ কটাবি, বিয়াখন পাত, ছোৱালী আমি চায়ে থৈছোঁ। সি কাৰো কথা নুশুনিলে। ল'ৰা ছোৱালীহাল সৰু, বেলেগ এজনী মাক আহিলে সিহঁতে কষ্ট পাব। সেই মৰম আৰু দায়িত্ববোধেৰেই সি ল'ৰা ছোৱালীহালক ডাঙৰ কৰিলে। সিহঁত দুটাই যেতিয়া নিজৰ দায়িত্ব নিজেই ল'ব পৰা হ'ল, তেতিয়াহে পংকজে অনুভৱ কৰিলে সকলোৰে প্ৰতি থকা দায়িত্ব পালন কৰি কৰি সি নিজেই দেখোন ভীষণ অকলশৰীয়া হৈ পৰিল। ইমান নিঃসংগ যে নিজলৈকে ভয় লাগে কেতিয়াবা। তেতিয়াহে সি অনুভৱ কৰিলে জীয়াই থাকিবলৈ তাক এটা লগ লাগে। মোক এদিন তাৰ মনৰ কথা ক'লে। মই উৎসাহ দিলোঁ, ইমান দিনে নিজকে কষ্ট দিলি, এতিয়া তোৰ মনে মিলা ভাল লগা ছোৱালী এজনী সংগী কৰিল, নহ'লে এই প্ৰেমহীনতাৰ মাজত এদিন তোৰ জীয়াই থাকিবলৈকে মন নোযোৱা হ'ব। তেনেকৈ ক'লোহে গোটেই সম্বন্ধৰ মানুহবোৰ, ল'ৰা ছোৱালীহাল জাঙুৰ খাই উঠিল। বোলে ইয়াৰ মতলব বেয়া, ল'ৰা ছোৱালী দুটাক লৈ মানুহটো সুখে শান্তিৰে আছে কাৰণে তাৰ চকুত পুৰণি উঠিল। মানুহবোৰৰ কথা শুনি মই হতবাক, পংকজৰ সুখ দেখি হিংসাত মোৰ চকুত টোপনি নাইকিয়া হৈছে। তাৰ সুখৰ জীৱনটোত যাতে খেলিমেলি লাগে, সেইবাবে তাক মই বিয়া পাতিবলৈ জোৰ কৰিছোঁ। মোৰ কথামতে এদিন সি ছোৱালী চাবলৈ যোৱাৰ লগে লগে হুলস্থুল লাগি গ'ল। সম্বন্ধৰ মানুহ বাদেই ল'ৰা ছোৱালীহালো ক'বলৈ ল'লে, বোলে মই হেনো পংকজক যাদু কৰিছোঁ কোনোবা বেজ লগাই, নহ'লে ইমান দিনে ব্ৰহ্মচাৰী ব্ৰত লোৱা মানুহটোৱে বিয়া পাতিবলৈ দৌৰাদৌৰি কৰি ফুৰিবনে? আচৰিত হোৱাৰ বিপৰীতে মোৰ এবাৰ খংহে উঠিল। যিটো মানুহে যাদু মন্ত্ৰক সমূলি বিশ্বাস নকৰোঁ, মইনো বাৰু পংকজক অপকাৰ কৰাৰ উদ্দেশ্যে যাদু কৰিবলৈ বেজ লগামনে? এই যে মই পংকজক যাদু কৰিছোঁ বুলি কথাটো কোনোবাই উলিয়ালে, সেই কথাটোকে তলে তলে সম্বন্ধৰ মানুহবোৰৰ মাজত, বন্ধুবৰ্গৰ মাজত মুহূৰ্ততে বিয়পি পৰিল। লগ পালে দুই এজনে মোক সোধা হ'ল, ঐ তই বোলে পংকজৰ মনটো সলাবলৈ বেজ লগাইছ? খঙে মোৰ মূৰৰ চুলিৰ আগ পাইগৈ, উৰাই ঘূৰাই গালি পাৰিবলৈ মন যায়। গালি পাৰিলেও কথাবোৰে বেলেগ ৰূপ ল'বগৈ পাৰে বুলি সহি সামৰি থাকোঁ। উপন্যাস পাঠ অনুষ্ঠানটিত ইমান পৰে জয়ন্ত মাধৱ বৰা ৰচিত উপন্যাস মায়ঙৰ ধাৰাবাহিক পাঠৰ 29 খণ্ডটি শুনিলে। পুনাৰাম নাথ আৰু বীণাৰ চৰিত্ৰত অভিনয় কৰিলে মায়ং কলেজৰ সহযোগী অধ্যাপক ডক্টৰ উৎপল নাথ আৰু সীতাৰাণী হাজৰিকাই। বাণীবন্ধন শশাংকদ্বীপ হালৈৰ, শীৰ্ষ সংগীতৰ সংৰচনা উৎপল বৰাৰ। উপন্যাসখনিৰ পাঠ আৰু প্ৰযোজনা ঋতুপৰ্ণ দাসৰ। মায়ং উপন্যাসখনিৰ পাঠৰ পৰৱৰ্তী খণ্ডটি শুনিবলৈ পাব অহা সপ্তাহৰ এই একেটা বাৰৰ এই একে সময়তে।